হেল্ল' ফেমিলি, আশা কৰিছোঁ আপোনালোকে সকলোৱে ভাল, ময়ো ভাল। আজিৰ ভিডিঅ'টো হৈছে মানে আপোনালোকে 2024 বৰ্ষত কেনেকৈ প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণ অৰ্থাৎ চৰকাৰী ঘৰৰ লিষ্টখন চেক কৰিব আজিৰ ভিডিঅ'টো, তাৰ ওপৰতে ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ এটাই ৰিকুৱেষ্ট, এতিয়ালৈ যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো এটা লাইক কৰি দিব আৰু ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধু সকলোলৈ শ্বেয়াৰ কৰি দিব। লগতে আপোনালোকৰ এনে ইনফৰ্মেটিভ ভিডিঅ'ৰ লগতে নানান ধৰণৰ ভিডিঅ' পাই থাকিবলৈ বেল আইকনটো প্ৰেছ কৰি ল'ব। আপোনালোকে আপোনালোকৰ মোবাইলৰ যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি ল'ব, তাৰ চাৰ্চ বাৰত চাৰ্চ কৰিব PMAYG ৰিপৰ্ট বুলি আপোনালোকে চাৰ্চ কৰি দিব। মই আপোনালোকৰ সুবিধাৰ বাবে ডিছক্ৰিপশ্যনত লিংক দি ৰাখিম, তাতো গৈ আপোনালোকে এই অফিচিয়েল ছাইটলৈ আহিব পাৰিব। তাৰপিছত আপোনালোকে যে প্ৰথম লিংকটো আছে নেশ্যনেল গভৰ্ণমেণ্ট ছাৰ্ভিচ পৰ্টেল, এই অপশ্যনটোত ক্লিক কৰি দিব। এপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে যোনটো প্ৰথম লিংক চাব পাৰিছে ৰিপৰ্ট ফৰ প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণ, এই অপশ্যনটোত ক্লিক কৰি দিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে অ'কে কৰি দিব। অ'কে কৰাৰ লগে লগে অলপ সময় ৱেইট কৰিব, আপোনালোকে চাব পাৰে এনেকুৱা এটা ইণ্টাৰফেচ আহিব। আপোনালোকে তললৈ স্ক্ৰল কৰি যাব, স্ক্ৰল কৰি গৈ যোনটো হেকৰ লিংক আছে বেনিফিচিয়াৰী ডিটেইল ফৰ ভেৰিফিকেশ্যন, এই অপশ্যনটোত ক্লিক কৰি দিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে প্ৰথম আপোনালোকৰ ষ্টেটটো ছিলেক্ট কৰিব লাগে, ষ্টেটটো ছিলেক্ট কৰি ল'ব। তাৰপিছত আপোনালোকৰ ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰিব লাগে, আপোনালোকৰ ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰি ল'ব। ডিষ্ট্ৰিক্টটো কৰাৰ পিছত আপোনালোকৰ ব্লক, আপোনালোকৰ ব্লকটো কৰাৰ পিছত আপোনালোকৰ পঞ্চায়তটো ছিলেক্ট কৰি ল'ব। পঞ্চায়তটো কৰাৰ পিছত আপোনালোকৰ ইয়েৰটো ছিলেক্ট কৰি ল'ব। যিহেতু 23-24 বৰ্ষ মই কৈছিলোঁ, সেইবাবে 23-24 বৰ্ষত আপোনালোকে ছিলেক্ট কৰি ল'ব। তাৰপিছত আপোনালোকে তলে স্ক্ৰল কৰি গৈ আপোনালোকে ইয়াত আপোনালোকৰ যিটো আমি প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণৰ চেক কৰিম, সেইবাবে আপোনালোকে প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণটো ছিলেক্ট কৰি ল'ব। ছিলেক্ট কৰাৰ পিছত আপোনালোকে ইয়াত এটা কেপচা চাব পাব, এই কেপচাটো আপোনালোকে এই বক্সত ফিল কৰি দিব। ফিল কৰাৰ পিছত জাষ্ট আপোনালোকে ছাবমিট বুলি অপশ্যনটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে চাব পাৰে আপোনালোকৰ লিষ্টখন আহি গ'ল। আপোনালোকৰ এয়াই হ'ল 2024 বৰ্ষৰ লিষ্ট, আপোনালোকে চাব পাৰে 2023-24 বৰ্ষৰ লিষ্ট। আৰু আপোনালোকে যদি এই লিষ্টত নাম নাথাকে তেন্তে আপোনালোকে ইয়াৰ পৰা এই ডাউনলোড ৰেড কালাৰ চাব পাৰিছে যে ডাউনলোড PDF, আপোনালোকে এই অপশ্যনটোত ক্লিক কৰি আপোনালোকে ডাউনলোড কৰি ল'ব পাৰে। ডাউনলোড কৰিলে আপোনালোকৰ এনেকুৱা PDF এটা আহি যাব, PDF ক্লিক কৰি দিব আপোনালোকে। তাৰপিছত আপোনালোকে ইয়াত সকলোৰে নামটো আপোনালোকৰ আহি যাব, যদি তাত নাপায় আপোনালোকে ইয়াত এনেকুৱা লিষ্টটো ডাউনলোড কৰি ল'ব, আপোনালোকে ইয়াত সকলোৰে নাম পাই যাব। আগৰ আপোনালোকে বুজি পাইছে, যদি বুজি পোৱাত কিবা অসুবিধা নিশ্চয় কমেণ্ট কৰিব, মই তাৰ ৰিপ্লাই দিব চেষ্টা কৰিম। আৰু এতিয়ালৈ যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব। পুনৰ এটা লগ পোৱা নতুন ভিডিঅ' জৰিয়তে, তেতিয়ালৈ আপোনালোকলৈ ধন্যবাদ।